কাইলৈ আলি আই লৈগাং কিন্তু নিজৰ জাতীয় সংস্কৃতি ত্যাগ কৰি লাইকা দুঠিয়াবাসী আজি আঠনটা দিন তিনিচুকীয়াৰ বাসস্থানৰ বিচাৰি শিবিৰ পাতি সংগ্ৰাম কৰি আছে। এই মুহূৰ্তত তিনিচুকীয়া লাইকা দুঠিয়াবাসীয়ে অস্থায়ী শিবিৰ পাতি সংগ্ৰাম কৰা স্থানত উপস্থিত আছে আসাম টক্সৰ উজনি অসমৰ ব্যুৰ' চিফ বিকাশ মৰাণ। আমি পোনে পোনে বিকাশ মৰাণৰ কাষলৈ গৈছো পৰিস্থিতিৰ বিষয়ে বুজ ল'বলৈ। কি বিচাৰে আচলতে লাইকা দুঠিয়াবাসীয়ে? ভিডিও দিলে স্বৰূপ হৈতে আমি উপস্থিত হৈছোহি তিনিচুকীয়াৰ বৰগুৰিত থকা যি লাইকা দধিয়াবাসী ৰাইজৰ যি এই শিবিৰ আৰু আজি বাসস্থানৰ সন্ধানত তেওঁলোকে আঠান্নটা দিনে বৰগুৰিত তেওঁলোকে তিনিচুকীয়া জিলা উপায়ুক্ত কাৰ্যালয়ৰ পিছফালে থকা এক মুকলি ঠাইত তেওঁলোকে তম্বু তৰি তেওঁলোকে শিবিৰ সাজি আজি তেওঁলোকে সংগ্ৰাম কৰি থাকিবলগীয়া হৈছে। তেওঁলোকৰ আত্ম আজি বাসস্থানৰ কাৰণে তেওঁলোকে আজি এক কঠোৰ সংগ্ৰাম কৰিছে লাইকা দধিয়াবাসী ৰাইজে। আৰু আমি সেই দৃশ্য দেখুৱাম অহা কাইলৈ আলি আই লৃগাং। এই আলি আই লৃগাঙৰ প্ৰাকখনত তেওঁলোকে কেনেধৰণে থাকিবলৈ কিমান কষ্ট হৈছে তেওঁলোকৰ। এই খিলঞ্জীয়া লোকসকলে আচলতে তেওঁলোকৰ ভূমি বিচাৰি তেওঁলোকে বাসস্থান বিচাৰি যি এক দীঘলীয়া সংগ্ৰাম কৰিবলগীয়া আছে। ইয়াৰ পূৰ্বেও তেওঁলোকে কৈছে, আমি পূৰ্বতে কৈছোঁ, আমাৰ পূৰ্বৰ প্ৰতিবেদনত আমি কৈছোঁ, যিহেতু এই লোকসকলে প্ৰতিখন চৰকাৰৰ ওচৰতে তেওঁলোকে সদায় প্ৰতাৰিত হৈ আছে। তেওঁলোকক সদায় আশ্বাস দিয়া হয়, লাইকা দধিয়াবাসী লোকসকলক আশ্বাস দিয়া হয় তেওঁলোকক ভূমি পট্টা দিয়া হ'ব, তেওঁলোকক মাটি দিয়া হ'ব, থাকিবলৈ ঠাই দিয়া হ'ব। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান হোৱাৰ পৰা তেওঁলোকে আজি অস্থায়ীভাৱে তেওঁলোকে এক দুৰ্যোগৰ সন্মুখীন হৈ তেওঁলোকে অস্থায়ীভাৱে শিবিৰ পাতি থাকিবলগীয়া হৈছে। আৰু এই শিবিৰ কেৱল শিবিৰ নহয়, তেওঁলোকে এক আত্মসংগ্ৰাম, তেওঁলোকে যি সংগ্ৰাম কৰিছে তেওঁলোকৰ আত্ম বাসস্থানৰ কাৰণে আমি আমাৰ মাজত যথেষ্ট আমি দেখিছোঁ যিসকল মহিলা আছে তেওঁলোকে আজি শিবিৰ পাতি আছে অহা কাইলৈ আলি আই লৃগাং। আৰু এই আলি আই লৃগাং সময়ত তেওঁলোকে ইয়াত বসবাস কৰিবলগীয়া আছে অতি কষ্টৰে। বাইদেউ, আপোনাৰ পৰা আমি জানিব বিচাৰিম যে অহা কাইলৈ আলি আই লৃগাং, কিন্তু আপোনালোকে আজি আঠান্ন দিনে সংগ্ৰাম কৰিছে। আপোনালোকে নিজৰ থকা ঠাই এখন এখন ঘৰ এখন বাৰীৰ কাৰণে আপোনালোকে সংগ্ৰাম কৰিছে। আপোনালোকে আজিৰ তাৰিখত কি আহ্বান জনাব ৰাজ্য চৰকাৰক? ৰাজ্য চৰকাৰক আমি জনাব বিচাৰোঁ যে মই আমাক মাটিটো দিছে, দিয়া নাই বুলি কোৱা নাই, মানে আমাক যিহেতু আধাখনা অঞ্চল তাতে কিবা হেৰি চাৰিমাহকাল তাত বানপীড়িত, আমাৰ দৰিয়াতকৈ বেছি বানপীড়িত সমস্যা, তাতে আমাক সংস্থাপন কৰিব বিচাৰে চৰকাৰে, কিন্তু তাত আমি বসবাস কৰিব নোৱাৰোঁ। আৰু এই আহাদাকনা অঞ্চলটো আমি তাতে আমি কাটি কৰিব নোৱাৰিম, এনেও আমি বানপীড়িত জেগাৰ পৰা আমি উখলি আহিছোঁ, আকৌ তাতকৈ সদিক বেয়া বানপীড়িত জেগাত আমি যাতে আমি গৈ যাব নিবিচাৰোঁ। তাতে আমি তাকে অসম চৰকাৰক মই অনুৰোধ জনাইছোঁ, যেনে দিছে আপোনালোকে কিয় সহগুৰি দিব নোৱাৰিছে, কিয় কিবা টিংকু পানী দিব নোৱাৰিছে, সেইটো কাৰণে আমি খুব বেয়া লাগি আছোঁ। আৰু আমাৰ যিহেতু দৃশ্য চোৱা আপোনালোকে, আমাৰ মহিলাকেইটাৰ চকু পানী বাইৰে একো আমাৰ নাই। আৰু আমি ক'ব গ'লে আমি মাঘ বিহু হেৰি আহিছোঁ, আমাৰ মিচিঙৰ পৰম্পৰা নীতিগত খালি বিশেষকৈ আমাৰ মিচিঙৰ আলি আই লৃগাং, এইটো আমাৰ মিচিঙৰ আটাইতকৈ উৎসৱ আৰু মিচিঙৰ উৎসৱ বিহু, তাকে আমি পালন কৰিব নোৱাৰিম। আমি ভূমি অধিকাৰৰ কাৰণে, ভূমি পাবৰ কাৰণে টকা ঠাই বিচাৰি আমি আমাৰ মিচিঙৰ পৰম্পৰা নীতিগত আমি হেৰিব বাধ্য হৈছোঁ। আৰু অসম চৰকাৰে কিয় জানো আমাক প্ৰলোভন কৰিছে, তাকে আমি কৈ মোৰ খবৰ আমি ক'ব বিচাৰোঁ, আমাৰ দধিয়া লাইকাক ইমান কষ্ট কৰিব দিব নালাগে বুলি অসম চৰকাৰক জনাইছোঁ। ইমান কষ্ট দিব নালাগে বুলি কৈছোঁ। আমাক দিছে, লাইকাকো দিছে, এতিয়া দিম বুলি দি এতিয়া লাইকাক দিছোঁ, তাৰো বাল মাটি দিয়া নাই। আমি আমাৰ দদিয়াকোতো এতিয়ালৈকে খবৰেই দিয়া নাই। আমি ইমান কষ্টত আছোঁ, ইমান আমাৰ বছৰ কাৰণে, এক বছৰৰ কাৰণে আমি ইমান আলি আই লৃগাঙৰ কাৰণে ইমান, আৰু মেখেলা চাদৰ বনাইছোঁ সেইটোকো আমি পিন্ধিব নোৱাৰিলোঁ এইবছৰ। ইমান কষ্ট দিব নালাগে বুলি আমি অসম চৰকাৰক জনাইছোঁ। আমি ইমান কষ্ট দিব নালাগে, হ'লেও আমি মাটিৰ কাৰণে ইমান কষ্ট হৈ আছোঁ, ইমান শিবিৰ পাতি আছোঁ, ইমান ঠাণ্ডাত আমি এনেকুৱা কষ্ট হৈ আছোঁ, যি কি হ'লেও আমাক ইমানখিনি দিব নালাগে বুলি আজিৰ পৰা দিবই লাগিব বুলি আমি অনুৰোধ জনাইছোঁ অসম চৰকাৰক। হয়, ধন্যবাদ জনাইছোঁ। এয়া আমি কোনো এক দৃশ্য দেখুৱাইছোঁ, যি দৃশ্য এয়া কোনো বাহিৰাৰ জনজাতীয় বিদেশী ৰাষ্ট্ৰৰ লোক নহয়, এইসকল খিলঞ্জীয়া অসমৰ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ লোক, লাইকা দধিয়াবাসীৰ লোক। তেওঁলোকে এনেধৰণে
অহাকালি তেওঁলোকৰ জাতীয় সংস্কৃতি কৃষ্টি সংস্কৃতিৰে তেওঁলোকৰ ভৰপূৰ যি আলি আই লিগাং, এই আলি আই লিগাঙক তেওঁলোকে পৰিত্যাগ কৰি তেওঁলোকে হিবি পাতি সংগ্ৰাম কৰিছে। তেওঁলোকে ভূমি অধিকাৰৰ কাৰণে আজি সংগ্ৰাম কৰিবলগীয়া হৈছে। তেওঁলোকে নিজৰ বা থকা ঠাই এখন বিচাৰি তেওঁলোকে আজি সংগ্ৰাম কৰিবলগীয়া হৈছে। আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ এক অবিচ্ছেদ্য অংগ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানক আজি জীয়াই ৰখা এই লোকসকলক আজি কিন্তু ৰাজ্য চৰকাৰে আজি তেওঁলোকে অলপ ভূমি দিবলৈ আজি সক্ষম হোৱা নাই। গতিকে আমি আমাৰ মাজত থকা এই যিসকল যুৱক যিসকল মহিলা তেওঁলোকক আমি জানিব বিচাৰিম, তেওঁলোকৰ মনৰ কথা আমি জানিব বিচাৰিছোঁ। আলি আই লিগাঙৰ প্ৰাকখনত তেওঁলোকে আজি আপোনালোকে কি আহ্বান জনাব ৰাজ্য চৰকাৰক, কাৰণ প্ৰতিখন চৰকাৰে আপোনালোকক প্ৰতাৰণা কৰি আছে। ইয়াৰ পূৰ্বতেও আপোনালোকে আন্দোলন কৰিছে, তাৰ আগতেও কৰিছে, সকলোৱে আশ্বাস দিছে, কিন্তু আশ্বাস আজিলৈ পূৰণ কৰিব পৰা নাই, কি ক'ব? হয়, বিশেষকৈ আমি খুব দুখিত হৈ আছোঁ ৰাজ্য চৰকাৰ আৰু অসম চৰকাৰৰ ওপৰত, যিহেতু আমাক সংস্থাপন দিয়াৰ কথা বাৰম্বাৰ কয় কিন্তু তেওঁলোকে আমাৰ দধিয়া লাইখাবাসী ৰাইজক বাৰম্বাৰ প্ৰবঞ্চনা কৰি আহিছে আৰু সংস্থাপন দিয়াৰ নামত তেওঁলোকে ভেকু ভাওনা কৰি আহিছে আৰু আমাক লৈ হেতালি খেলিছে। এই ৰাইজৰ মানুহ ইমান কষ্টত আজি কাইলৈ অহা কাইলৈ আমাৰ জাতীয় উৎসৱ আলি আই লিগাং, কিন্তু এই আলি আই লিগাং আমি খুব উলহ মালহেৰে পালন কৰোঁ। সেই উলহ মালহেৰে পালন কৰা আমাৰ জাতীয় উৎসৱটো আমি ভালকৈ উদযাপন কৰিব নোৱাৰিম, যিহেতু আপোনালোকে দেখিবলৈ পাইছে মানুহখিনি অলৰেডি ইয়াতে কেম্পত এনেদৰে জীৱন কটাই আছে, সংগ্ৰাম কৰি আছে, যিহেতু মাটিৰ কাৰণে, নিজৰ ভূমি পত্তাৰ কাৰণে, মানৱ অধিকাৰৰ কাৰণে, ন্যায্য প্ৰাপ্যৰ কাৰণে অধিকাৰ কৰিব লগা হৈছে। সেইবাবে আমি খুবেই দুখিত, এইবাৰ লিগাং আমাৰ জাতীয় উৎসৱ আমি ত্যাগ কৰিবলগীয়া হৈছে ভূমি অধিকাৰৰ ক্ষেত্ৰত। সেইবাবে অসম চৰকাৰক আমি ক'ব বিচাৰোঁ যে আমাৰ এই দধিয়া লাইখাবাসী ৰাইজক ৰ'দত শুকোৱা ধানৰ দৰে ইমান দিনক দিনে আমাক শুকোৱাতকৈ মাৰি পেলোৱাই ভাল, যিহেতু আমাক এতিয়ালৈকে যদি সংস্থাপন দিব নোৱাৰে তেন্তে জাতি মাটি ৰক্ষাৰ কথা শ্লোগান কিয় গাব লাগে? আৰু জাতি মাটি শ্লোগান গোৱা চৰকাৰে এতিয়া পৰ্যন্ত দধিয়া লাইখাবাসী ৰাইজক সংস্থাপন নিদিয়াটো আমি ধিক্কাৰ দিছোঁ। আৰু আমাৰ উঠি অহা যুৱ প্ৰজন্মই আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ম, আৰু সেই যদি আমি ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিজাববীয়াকৈ যদি ব্যৱস্থা গ্ৰহণ কৰিব লওঁ তেতিয়া যদি কিবা এটা সংঘাত হয় আমি সকলো দায়িত্ব অসম চৰকাৰৰ হ'ব আৰু দায়ী অসম চৰকাৰ হ'ব। জনাব জনাইছোঁ, আমি পুনৰ দেখাইছোঁ মোৰ সহযোগী ভিডিঅ' চেনেল সৌৰভে দেখুৱাব এই দৃশ্য, যিহেতু এই দৃশ্য দেখিলে সকলোৱে মনত আজি সকলোৱে অন্তৰ ভাগি যাব, সকলোৱে অন্তৰ চুই যাব। অসমৰ এটা অন্যতম ভূমিপুত্ৰ জনগোষ্ঠীৰ লোক, এইসকল মিচিং জনগোষ্ঠীৰ লোক, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম এই লোকসকলে বিশেষভাৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। এইসকল লোকৰ কাৰণেই আজি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনে আজি ৰাষ্ট্ৰীয় উদ্যান হিচাপে তেওঁলোকে সংৰক্ষণ কৰি আহিছিল। এই লোকসকলক কিন্তু তাৰ বিনিময়ত তেওঁলোকে পাবলগীয়া যি তেওঁলোকৰ আৱাসস্থলী দিয়াত আজি ৰাজ্য চৰকাৰ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। লাখ লাখ বিঘা মাটি যিসকল বিভিন্ন বাহিৰাগত লোকসকলক, পুঁজিপতি লোকসকলক যিসময়ত ৰাজ্য চৰকাৰে দিব পাৰিছে, ৰামদেৱক যি সময়ত ইয়াত বিভিন্ন ধৰণৰ ঔষধৰ যি বাগিচা পাতিবৰ কাৰণে বিভিন্ন ধৰণৰ মাটি আবণ্টন দিব পাৰিছে, কিন্তু সেই মুহূৰ্তত অসমৰ হাজাৰ হাজাৰ বছৰ ধৰি অসমৰ এই ভূমিপুত্ৰ লোকসকলে বসবাস কৰা ভূমিপুত্ৰ লোকসকলক কিন্তু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা তেওঁলোকক অন্য ঠাইলৈ নি তেওঁলোকক আজিলৈকে ভূমিপুত্ৰ দিব নোৱাৰাটো অতি দুৰ্ভাগ্যজনক। কেৱল এখন চৰকাৰেই নহয়, প্ৰতিখন চৰকাৰে, প্ৰতিটো ৰাজনৈতিক দলেই এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজত থকা এই মিচিং জনগোষ্ঠীৰ দুখন গাঁও, লাইকা আৰু দধিয়া, এই গাঁও পমুৱা এই অঞ্চলৰ লোকসকলক কিন্তু প্ৰতাৰণা কৰিছে। এই লোকসকলে কিন্তু নিজৰ আৱাসস্থলী আৰু ভূমি বিচাৰি আজি তেওঁলোকে আলি আই লিগাঙৰ আগদিনাও তেওঁলোকে এনেধৰণে সকলো তেওঁলোকৰ কৃষ্টি সংস্কৃতি তেওঁলোকে পৰিত্যাগ কৰি তেওঁলোকে এক জীয়াই থকাৰ সংগ্ৰাম কৰিবলগীয়া আছে। এই সংগ্ৰামখন যদি মুখ্যমন্ত্ৰী মহোদয়ে এই বাতৰি যদি চাই আছে বা ৰাজ্যখনৰ অন্যান্য যিসকল মিচিং জনগোষ্ঠীৰ বিধায়ক, মিচিং জনগোষ্ঠীৰ সাংসদ, মিচিং জনগোষ্ঠীৰ যিসকল নেতৃবৃন্দ তেওঁলোকে যদি চাই আছে, যিসকল চৰকাৰী ৰাজ্যখনৰ চৰকাৰী বিষয়াই চাই আছে, তেন্তে তেওঁলোকে অলপ হ'লেও এই লোকসকলৰ প্ৰতি সহানুভূতি সৃষ্টি কৰি হৃদয়শীল হৈ তেওঁলোকক আত্মসংস্থাপনৰ, তেওঁলোকক ভূমি পতা দি তেওঁলোকক জীয়াই থকাৰ এক সুযোগ দিব বুলি আমি এই মঞ্চ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজৰ পৰা আহি লাইকা দধিয়াবাসীয়ে তিনিচুকীয়াত যি অৱস্থান কৰি আছে আজি 58টাত নে এই লোকসকলৰ মাজৰ পৰা আমি আহ্বান জনাইছোঁ। হয়, মুহূৰ্তত আমি বিকাশ মৰাণক ধন্যবাদ জ্ঞাপন কৰিছোঁ।